मर्म छात्र छात्री सकुके पुनर्बार आम चेनेल स्वागत पूर्व भिडि रेखा रुकुण नवम श्रेणी गणितर यह पाटिर प्रथम अनुशीलन 6.1 कईटाम अंक तुम लोग आलोचना करूँ आज तुम लोग आगे आनी आलोचना आगे आनी कईटाम परवर्त अंक अंकक आम तुम लोग आलोचना कर जिस छात्र छात्री आम चेनेल नतुनको चाइसा छात्र छात्री चेनेल सबसक्राइब कर आहान जाना बेल आइकन तुम लोग प्रेस करा जो भविष्य और भिडिओ आपलोड कर भिडिओं नोटिफिकेशन तुम लोग सहजते पा छात्र छात्री तेज 6.1 अनुशीलन दु नम्बर अंक तो आगो ये तुम लोग आलोचना कर भिडिओ शेष लेकिन सकते चबा मनोजगे चबा तैयार अंक तो कैनक बुझी पा पूर्वर भिडिओत दु नम्बर अंक तो तुम लोग निजे मैं आहान जाना जिस छात्र छात्री करा खूब भल कथा और जिस पढ़ा ना सुविधा हम गति के अंक तो आगो प्रथम डायग्राम तो चबा एम एन और एक्स वाई रेखा खंड ओ बिंदुत कटाकटी करिछे बुलि कैसे प्रश्न मते आरो सुआ ओ पी रेखा खंड लम्बभावे आछे रश्मिडाल इयार पा उद्भव होइछे एक्स वाई हरलेखार पर उद्भव होइछे ओ बिंदुर पर बा आमी एम एन हरलेखार पर ओ बिंदुर पर उद्भव होइछे बुलि आमी कब पारो प्रश्न कि दिछे कैसे जो तुम लोग प्रश्न तो चाले गम पबा स्क्रीन दिया से प्रश्न तो तुम लोग चाह ला ना किताब मिली लबा एम एन और एक्स वाई रेखा खंड ओ बिंदु कटाकटी कर परस्पर तार पिछते कौन पी ओ वाई पी ओ वाई कौन पी ओ वाई 90 डिग्री 90 डिग्री तो इनके दिया है 90 डिग्री कैसे और दूटा कोणर अनुपात दी दिया से एस टू बी ए और वि कोणर अनुपात तो 2:3 दिसे रेशियो तो दिसे 2:3 तो आमार उलियाब लागे कि एंगल सी अर्थात सी वैल्यू उलियाब लागे ठीक है आमी अंक तो करिबोले आगबाढ़िछो मैं आगर अंक किटाटो कइछो बारे बारे जे तोमालोके डायग्राम तो भालके साबा प्रथमते अंक तो करार आगते आरो कि दिया आछे आरो कि उलियाब लागे हेकिटा आइडेन्टिफाई करि लबा तेतिया अंक तो करिबोले सुबिधा हबो जे कि न हक दिया आसे मैं लिखिल एंगल पी ओ वाई इक्वल 90 डिग्री एस टू वि इक्वल 2:3 एतिया डायग्राम तो मन करा एक्स ओ वाई जो एडाल सरलरेखा है तेतिया कि हम तुम लोग मन करा ओ पी एडाल रश्मि उद्भव हुई है तो एनेकुवाके तुम लोग धरिब पारा एक्स ओ पी एंगल और पी ओ वाई एंगल ये दूटा कि हम सरलरेखा आज रैक्षिक जुरी एक आम आगते पाई है तो आम लिख पारो कि लिख पारो एंगल पी ओ एक्स लिखी मैं पी ओ एक्स प्लास एंगल पी ओ वाई इक्वल टू 180 डिग्री क्या हल रैक्षिक जुरी एक तुम लोग मन रखा जमिति आम अंक जाते जमिति समस्या समाधान जाते जी आम लिखीम तार कि लजिक तो जुक्ति तो ब्रेकेट दु लगे क्य हल सी भेरी भेरी इम्पर्टेन्ट है कथा तो तुम लोग मन रखा कि इन्हें मैं जो पी ओ एक्स प्लास एंगल पी ओ वाई 180 डिग्री जो लिखी दूँ कि मैं ब्रेकेट जो एक निलिखो सीट कि भूल हम जे कि न पीओ एक्स तो कि आ पीओ एक्स ए कौन ए और वि दूटा सोमाय आसे आसेने ना तो ए प्लस वि आम पीओ एक्स भांगी दिल ठीक है तार पास प्लस पीओ वाई मान कि दिया आसे 90 डिग्री 90 डिग्री आम पुट कर दिल 180 डिग्री हम हमने तो ए प्लस बी इक्वल टू कि हम 180 डिग्री माइनास 90 डिग्री कि हम 90 डिग्री हम गति के आम ए प्लस बी कि पाल ए प्लस बी 90 डिग्री पाल है
এইটো তোমালোকে আগতে ধৰি ল'ব পাৰা আমি অনুপাতটো বা এইটো আগত কৰিলে হয় মই এইটো আগতে কৰিলোঁ এতিয়া আমি কি কৰিলোঁ দিয়া আছে a is to b equal to 2 is to 3 হনে তো কি কৰিছো a by b হলো 2 by 3 অনুপাতৰ অনুপাতটো এনেকে ভগ্নাংশ হ'ব লিখিলে নহব জানো তো ইয়ালৈকে বুজি পাইছা চাগে বোর্ডে নধৰিছে কাৰণে মই এখিনি মুচি দিছো ওপৰখিনি ইয়াৰ নেক্সট ষ্টেপটো ওপৰত লিখিছো তো এটা কাম কৰিব পাৰো আমি a by b 2 by 3 আছে আছেনে তো আমি এটা কাম কৰিলো a এই দুইটো ইয়াত ললে ল আমি অনুপাতৰ যেটো আমি ৰেশিও কৰো ৰেশিও অনুপাতৰ প্ৰশ্ন আৰু ইবিলাক কনসেপ্ট বিলাক তেনেকে কৰা হয় তো b টো ইয়াৰ ওপৰ লৈ গলো 3 হল এতিয়া আমি ধৰিব পাৰো x ধৰিলো সাপোজ ধৰা হল ঠিক আছে তো আমি এটা লিখিব পাৰো a equal to twice x হ'ব কিন্তু তোমালোকে এটা যদি ধৰা ভুল হ'ব কিন্তু দেই এটা ধৰিব লাগিব তেতিয়াহে শুদ্ধ হ'ব b equal to 3x হ'ব এতিয়া যাবা এখিনি মুচি দিওঁ তোমালোকে ভিডিওটো পজ কৰি পিনে লিখি ল'বা এতিয়া মন কৰিবা এক নম্বৰ সমীকৰণ কি আছিলে আমি লিখিম যে এক নং সমীকৰণ এনেকৈ এনেধৰণে লিখিলে বেছি ভাল হ'ব সমীকৰণ একত এ আৰু বিৰ মান বহুৱাই পাওঁ কি আছিলে সমীকৰণ একটো এ প্লাছ বি ইকুৱেল টু 90 ডিগ্ৰী আছিলে আছিলেনে তো এ ভেলুটো পুট কৰি দিলোঁ প্লাছ এক্স আৰু বি ভেলুটো কিমান আছিলে থাইচ এক্স থ্ৰী এক্স তো ফাইভ এক্স হ'ল টোটেল 90 ডিগ্ৰী হ'বনে তো এক্স ইকুৱেল কি হ'ব ইয়াৰ লগত মাল্টিপ্লাই হৈ আছে ফাইভটো এক্সৰ লগত মাল্টিপ্লাই হৈ আছে গতিকে ইফালে আনিলে কি হ'ব 90 ফাইভে ডিভাইড হ'ব কিমান হ'ব কিমান হ'ব পাঁচ আঠ গুণ চল্লিছ পাঁচ আছে ইয়ে ন এইটি নেকি হ'ব হ'বনে এতিয়া চাবা এতিয়া আমি এটা কথা মন কৰিবা এ এংগুল এ আৰু বি ভেলুটো আমি উলিয়াই দিব পাৰিম এতিয়া দেই ইয়াৰ মই নেক্সট ষ্টেপটো আকৌ ওপৰতে লিখিছোঁ তোমালোকে এইখিনি ভালকৈ কিন্তু মিলাই ল'বা এতিয়া এ কিমান আছিলে এ টুৱাইছ এক্স আছিলে চাগে ন এ টুৱাইছ এক্স তো টু এক্সৰ ভেলু কিমান আছিলে এইটিন চৰি 36 অঁ 36 হ'ব হয়নে তাৰপিছত বি কিমান হ'ব বি কিমান আছিলে 3x 354 ডিগ্ৰী হ'বনে এ আৰু আমি বি ভেলু পাই গ'লোঁ এতিয়া তোমালোকে চাবা চিৰ ভেলু উলিয়াব লাগে হয়নে চি ভেলু উলিয়াব লাগে আমি এ ভেলু পালোঁ বি ভেলু পালোঁ এ কিমান পালোঁ 36 ডিগ্ৰী আৰু বি পালোঁ 54 ডিগ্ৰী হয়নে তোমালোকে মন কৰিবাচোন চি ভেলুটো আমি উলিয়াবলৈ যাওঁতে বি আৰু চি কেনেধৰণে আছে ইহঁতৰ ৰিলেশ্যন কি তোমালোকে ভালকৈ চোৱাচোন এম অ' এন এডাল সৰল ৰেখা হয় নে নহয় এম অ' এন এডাল সৰল ৰেখা হয় এতিয়া চাবা এই অ' এক্স যদি অ' এক্স যদি এম এন ৰেখাখণ্ডৰ পৰা যদি এই ৰশ্মিডাল যদি উদ্ভৱ হৈছে বুলি আমি ধৰোঁ তেতিয়াহ'লে কি হ'ব বি আৰু চি কোণ কি হ'ব ৰৈখিক যুৰীয়া কোণ হয় নে নহয় গতিকে আমি ডাইৰেক্ট লিখি দিব পাৰোঁ এতিয়া বি প্লাছ চি ইকুৱেল টু ৰৈখিক যুৰীয়া কোণ হ'লে মানে কিমান হয় দুইটাৰ সমষ্টি 180 ডিগ্ৰী লিখিলোঁ ৰৈখিক যুৰীয়া ৰৈখিক যুৰীয়া কোণ তো বিৰ ভেলুটো আমি পাইছোঁ কিমান পাইছোঁ 54 ডিগ্ৰী 54 আমি ইয়াত পুট কৰি দিলোঁ চি উলিয়াব লাগে চিটো এনেধৰণে থৈ দিলোঁ 180 ডিগ্ৰী চি এফালে থৈ দিলোঁ 54 এইফালে লৈ গ'লোঁ কিমান হ'ব
126 degree হব নেকি হব না 4 6 হব না 126 degree হব একেবাৰে হ তো সি লেভেল গৈছিল আমি উলিয়াইল হ না নহয় যে তোমালোকে লিখিব পাৰা যে আনসার সি ইকুৱেল টু 126 degree তোমালোকে মন কৰা একেবাৰে হ হয় না আমি জাস্ট আমি প্ৰথম আমি প্ৰশ্নটো আমি দুবাৰমান পঢ়ি লব লাগে ভালকে কি দিয়া আছে আৰু কি উলিয়াব লাগে হেতু আমি ডায়াগ্রামটো চাই পিনে আমি আইডেন্টিফাই কৰি লব লাগে তাৰ পিছত ডায়াগ্রামটো ভালকে চাব লাগে প্ৰশ্নটো লগত কম্পেয়াৰ কৰি পিনে কি কৰিব লাগে ডায়াগ্রামটো কিভাবে চাব লাগে আৰু ডায়াগ্রামটো কি কি দিয়া আছে কেনে ধৰণে আছে ৰেখাখণ্ড বিলাক বা ৰশ্মি বিলাক কেনে ধৰণে আছে কি এংগল ফৰ্ম কৰিছে ইহঁতৰ মাজত ইটো ইটো লগত ৰিলেচনটো কি আমি যিখিনি কনসেপ্ট প্ৰিলিমিনাৰী কনসেপ্ট পাইছিলোঁ সেই কনসেপ্টখিনি ইয়াত আনিব পাৰি নেকি এই আটাইখিনি কথা তোমালোকে ভালদৰে চাবা বুজি পাইছানে গতিকে সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ ভিডিঅ'টি চোৱাৰ কাৰণে আজিৰ ভিডিঅ'টি মই ইয়াতে সামৰণি মাৰিছোঁ আৰু তোমালোকে বুজি পাইছা বুলিয়ে মই আশা কৰিছোঁ যদি বুজি নাই পোৱা কিবা যদি খেলি মেলি এতিয়াও আছে মনত তেন্তে তোমালোকে কমেণ্ট বক্সত জনাবা মই আকৌ তোমালোকৰ কনফিউজনবিলাক ক্লেৰিফাই কৰিবলৈ ট্ৰাই কৰিম ঠিক আছে আহিছোঁ সকলোলৈ ধন্যবাদ থাকিল।